হে এভরিওয়ান, কি খবর আপোনালোকৰ? আশা কৰোঁ সবেই ভালে আছে। আৰু আজিৰ ভিডিঅ'ত মই আপোনালোকক দেখাম আপোনালোকে কেনেকৈ মানে উইদাউট ক্লাছ বাইক চলাব পাৰে। তো কালি কি হ'ল, মোৰ মানে ক্লাছ কেবুলটো ছিঙি গ'ল। তো তেতিয়া মই আছিলোঁ এইপিনে মাছখোৱাৰ পিনে। তো তাৰপৰা মই বহুত কষ্টকৈ চলাই চলাই লৈ আহিছোঁ, যিহেতু মানে গেৰেজ এটাও পোৱা নাই আৰু ৰাতিৰ চিন আছিল। তো আপোনালোকক মই দেখাই দিওঁ কেনেকৈ আপোনালোকে ক্লাছ কেবুলটো মানে নোহোৱাকৈ বাইকটো ষ্টাৰ্ট কৰি চলাব পাৰে। তো বলক, লগ করে আছো মোটো ব্লগে। তো গাইস চাও আমি কি করব লাগে, এনেকা ডাবল স্ট্যান্ড করে ললো, লইখানে এক নম্বর গিয়ার আছে বাইকটো। তো ডাবল স্ট্যান্ড কিয় করব লাগে, ডাবল স্ট্যান্ড নকরিলে আপনি স্টার্ট করব নোয়ারে গিয়ারত, যেহেতু আমার ক্লাসটো ধরক বেয়া হয়ে আছে, ক্লাসটো নাই। তো চাও এনেকে স্টার্ট করলো, এতিয়া চাওক টায়াৰটো ডাইৰেক্ট ঘূৰি আছে, মানে এক নম্বৰত আছে। বহি লৈ চাওক, বহি লৈ এনেকৈ আপুনি গিয়াৰত দিলে, এইটো অকল ইমাৰ্জেঞ্চি চিটুৱেশ্যনত, নহ'লে আপোনাৰ কি হয়, আপোনাৰ বাইকখনৰ হেৰি গিয়াৰটো বেয়া হৈ যায়, ঠিক আছে? তো চাওক ক্লাছত হাত নাই, এইয়া গিয়াৰত ষ্টাৰ্ট দিলোঁ। তো অলপ আৰ পি এমত ৰাখিছোঁ, এইটো চাওক ক্লাছত হাত নাই। তো এনেকৈ আপোনালোকে একত স্মুথলি যাই থাকিব পাৰে, এক নম্বৰ বা যদি আপোনালোকে স্মুথত গিয়াৰ চেঞ্জ কৰিব পাৰে, তেতিয়াহ'লে আপুনি গিয়াৰটো চেঞ্জ কৰি ল'ব লাহেকৈ। যিহেতু মোৰ এইটো কালি এনেকুৱা হৈছিল, মোৰ বিনা গিয়াৰতে মানে ক্লাছ নোহোৱাকৈ মই ক'বাৰ পৰা আহিছিলোঁ, সেই শান্তিপুৰৰ পৰা। এইটো আপোনালোকক শিকাই দিওঁ, নহ'লে আপোনালোকে নিউট্ৰেলত বহুত কষ্টকৈ ঠেলি লৈ আহিব লাগে। চাওক গিয়াৰটো চেঞ্জ কৰিলোঁ, এইটো এনেকৈ আপোনালোকে কৰিব পাৰে। ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব।